नमस्कार मैं उतन भूं आपे चाहिए डि वाई 365 यह अनुषान चौबीस घंटा एने अनुषान जी अनुषान चौबीस घंटार गुतवपूर्ण खबर दी चेस्ा चलाम खबर आर खबर दूँ राजनैतिक खबर दूँ राजनैतिक खबर विश्लेषण करूँ विशेष अनुषान चौबीस घंटा आज दिन तात्पर्यपूर्ण घटना एक कथ कजर दिन तात्पर्यपूर्ण घटना क्या भूल क्या हम मुख्यमंत्री हिमंत विश्व शर्मार नेतृत्वाधीन सरकार गठन हर पर आज एट गुतवपूर्ण घोषणा आज राज्य सरकार गृह सचिव निजुक्ति दी गृह सचिव निजुक्ति दी एजन आरक्षी प्रशासनिक विषया नाम दिगंत बरा दिगंत बरा बर्तमान डि आई जी साधारण प्रशासन विभाग आज डि आई जी दिगंत बरा सकुके पदोन्नति दी आज गृह सचिव पद दी आज पर्त दिगंत बरा जी पी सिंह भास्कर ज्योति महंत डि आई जी ए डि जि पी आदिक सार सार बुली सम्बोधन करलिया जी पी सिंह भास्कर ज्योति महंत दिगंत बरा सार सार सम्बोधन करलिया हम दिगंत बरार प्रति हिमंत विश्व शर्मार अगाध विश्वास एट समय दिगंत बरा कटल महाविद्यालय पढ़ी शोणितपुर जिलार युवक दिगंत मेट्रिक हायर सेकेंडेरी सकते भल परीक्षा दिए आई पी एस उत्तीर्ण हो पे केलार गुवाहाटी चाकरी आज সেই দিগন্ত বৰাৰ প্ৰতি সাংঘাতিক বিশ্বাস দেখুৱাই হোম সেক্রেটারি পদ দিছে গৃহ সচিবৰ পদ দিছে অসমৰ ইতিহাসত এটো প্ৰথমটো ঘটনা নাজানো ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যত এনে ঘটনা সংঘটিত হৈছে নে নাই এজন আৰক্ষী বিষয়াক পুনে পুনে গৃহ সচিবৰ পদ দিছে তাতকৈ ডাঙৰ ঘটনা একো হ'ব নোৱাৰে সাধাৰণতে ইয়াৰ পূৰ্বে দেখা যোৱা যায় গৃহ সচিব গৰাকী সিনিয়ৰ জ্যেষ্ঠ প্ৰশাসনিক বিষয়া এজনক মুখ্য সচিব অথবা গৃহ সচিবৰ দায়িত্ব দিয়া হয় গৃহ সচিবৰ বিশেষ আৰক্ষী বিভাগৰ প্ৰতি প্ৰাৰম্ভিক অৱস্থাত জ্ঞান নাথাকে পৰৱৰ্তী সময়ত তেওঁ অফিচাৰে বা বিষয়াবৰ্গ যি কয় তাকে তেওঁ বুজে কিন্তু দিগন্ত বৰাই যিহেতু আৰক্ষী বিভাগৰ সৈতে জড়িত সমগ্ৰ বিষয়বস্তুৰ ওপৰত জানে সেয়েহে হিমন্ত বিশ্ব শৰ্মাই পুনে পুনে দিগন্ত বৰাক গৃহ সচিবৰ দায়িত্বত দিছে গৃহ সচিব বুলি নিযুক্তি দিছে স্বাভাৱিকতেই অসম আৰক্ষীৰ ইতিহাসত এটা অভূতপূৰ্ব ঘটনা অসমৰ ৰাজনীতিত অভূতপূৰ্ব ঘটনা হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত যি পৰিৱৰ্তন আনিছিল পৰিৱৰ্তনৰ অন্যতম ঘটনা এইটো যে এজন ডি আই জি পৰ্যায়ৰ বিষয়া পুনে পুনে গৃহ সচিবৰ দায়িত্ব দিছে এয়া এক প্ৰত্যাহ্বানমূলক ঘটনা আৰু দিগন্ত বৰাৰ বাবেও এতিয়া সন্মুখত অনেক প্ৰত্যাহ্বান আছে সমগ্ৰ আৰক্ষী বিভাগটো ভালকৈ পৰিচালিত কৰিব লাগে আজি মুখ্যমন্ত্ৰীৰ দায়িত্বত সৰ্বানন্দ সোণোৱালৰ স্থানত হিমন্ত বিশ্ব শৰ্মাই দায়িত্ব লোৱাৰ মূল কাৰণটোৱেই হৈছিল যে আৰক্ষী প্ৰশাসন সোণোৱালৰ কাৰ্যকালত যথেষ্ট সফল হোৱা নাছিল আৰক্ষী বিষয়াসকল একাংশ বিষয়া দুৰ্নীতিত জড়িত থকাৰ অভিযোগ উত্থাপন হৈছিল যাৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ হাতত যথেষ্ট চেলেঞ্জ আছিল আৰু প্ৰাৰম্ভিক অৱস্থাত দেখা গৈছিল আৰক্ষী প্ৰশাসন সম্পূৰ্ণ নিকা কৰাত তেওঁ সক্ষম হৈছিল আৰু এই নিকাকৰণ প্ৰক্ৰিয়াৰ অধীনতে এবাৰ দিগন্ত বৰাক গৃহ সচিবৰ দায়িত্ব দিছে দিগন্ত বৰালৈ আমাৰ শুভেচ্ছা থাকিল আশা কৰিছোঁ আৰক্ষী বিভাগটো গৃহ বিভাগটো সুন্দৰভাৱে পৰিচালিত কৰিবলৈ তেওঁ সক্ষম হ'ব।